এই ধৰণে পৰিল ৰুখত আৰু এই মুহূৰ্তত জি ব্ৰেকিং নিউজ নগাঁৱৰ পৰা আহিছে নগাঁৱৰ চৰকাৰী চিকিৎসালয়ত এটা ভয়ংকৰ কাণ্ড ঘটি গৈছে য'ত নৱজাতকৰ হাল সলনিক লৈ উত্তপ্ত পৰিস্থিতি জীৱিত নৱজাতকৰ সলনি পৰিয়ালক হাতত তুলি দিয়া হৈছিল মৃত নৱজাতক পিছত ভুল স্বীকাৰ কৰি গতালে জীৱিত নৱজাতকক কল্পনা কৰিছে কিমান ডাঙৰ ভুল এটা মৌখুলিৰ মাতৃ আৰু শিশু চিকিৎসালয়খনত এই উত্তেজনাপূৰ্ণ এটা পৰিৱেশ আৰু ইয়াৰ পিছতে ব্যাপক প্ৰতিক্ৰিয়া সৃষ্টি হৈছে বৰপেটাৰ হৰভোগত এটা অমানৱীয় ঘটনা বিইটি দুৰ্বৃত্তই প্ৰাণ কাঢ়িছে বজাৰত ঘূৰি ফুৰা একেলগে ১৬টাকৈ কুকুৰৰ বাটৰ ১৬টাকৈ কুকুৰক বিইটি হত্যা কৰিছে কোনো দুষ্ট চক্ৰই হৰভোগৰ ঘটনা হৰভোগৰ হাইৱে চকৰ মাংসৰ বজাৰত ছাগলীৰ পেলনীয়া মাংস বি প্ৰয়োগ কৰি তাত ১৬টাকৈ কুকুৰে যেতিয়া ভক্ষণ কৰিছিল সেই মঙহ সেই কুকুৰকেইটাৰ মৃত্যু ঘটিছিল কুকুৰক এইধৰণে হত্যা কৰাৰ সন্দেহ কৰিছে একাংশই আৰু হৰভোগৰ মাংসৰ বজাৰত তেলনীয়া মাংস খাবলৈ প্ৰায়ে গোট খাই বহু কুকুৰ বি খুৱাই বি দি কুকুৰ হত্যা কৰিছে ৰাজপথৰ কুকুৰ হত্যা কৰাৰ এনে ঘটনাক ধিক্কাৰ দিছে বিভিন্নজনে সচেতন মহলে দিছে ধিক্কাৰ আৰু হৰভোগৰ বহু লোকে যথেষ্ট প্ৰতিক্ৰিয়া সৃষ্টি কৰিছে এনে ঘটনাত দুৰ্বৃত্তৰ দলটোক অচিৰেই চিনাক্ত কৰাৰ দাবী তুলিছে হৰভোগ থানাত প্ৰকৃতিপ্ৰেমীয়ে দাখিল কৰিছে ইতিমধ্যে এজাহাৰ প্ৰতিষ্ঠা গোস্বামী নামৰ প্ৰকৃতিপ্ৰেমীগৰাকীৰ এজাহাৰৰ আধাৰত আৰক্ষীয়ে আৰম্ভ কৰিছে ইতিমধ্যে তদন্ত কোনে এনে নিকৃষ্ট কাণ্ড কৰিছে সন্ধিয়া ছয় বজাৰ ভিতৰত ইয়াতে হাইৱে চকত বজাৰত অহা মাংস পেলনীয়া মাংস খাবলৈ অহা কুকুৰ কেইটামান ঢুকাইছে গোটেইকেইটা কুকুৰে বমি কৰিছে আৰু তেজ বমিও কৰিছে কোনোবাৰ মুখেৰে ফেন ওলাইছে এনেকৈ ঢুকাইছে যিটো আমাক খাদ্যত বিক্ৰিয়া হৈ মৃত্যু হোৱা বুলি অনুমান কৰা হৈছে যোৱা পাঁচ নৱেম্বৰৰ সন্ধিয়া কোনোবাই হয়তো মাংসৰ লগত বিষ মিহলাই খুৱাইছিল আৰু সেইটো কাৰণে পিছদিনাৰ পৰা সিহঁত অসুস্থ হৈছিল ইপিনে ইপিনে দৌৰি ফুৰিছিল আৰু তাৰপিছতে মোটামুটি দুপৰীয়া দুই বজাৰ পৰা ছয় বজাৰ পিছত আটাইকেইটা কুকুৰে মৃত্যু হৈছে